গুড মৰ্নিং কি খবৰ ভালে আছে নে সকলো আকৌ এটি নতুন ভিডিঅ'লে মই গিতালি চলিহাই আপোনালোকক স্বাগতম জনাইছো আজিৰ ভিডিঅ'টো এটা ৰেচিপি লৈ আহিছো আৰু সেই ৰেচিপিটো হৈছে ড্ৰাই ফিছৰ ৰেচিপি আজি মই আপোনালোকৰ আগত দেখুৱাম কেনেকৈ মই ড্ৰাই ইলিছ বনাইছিলো আৰু যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগে তেন্তে এটা লাইক কৰিব শেয়াৰ কৰিব কমেন্ট কৰিব আৰু যিসকল নতুন ভিউয়াৰ্ছে চাই আছে তেওঁলোকে প্লিজ এটা সাবস্ক্ৰাইব কৰি দিব কিনাৰতে থকা বেল আইকনটো বজাই দিব যাতে মোৰ ভিডিঅ' দিলে আপোনালোকে নটিফিকেশনছ বিলাক সময়মতে পাই থাকে তেন্তে বলক চাওঁ ভিডিঅ'টো এইয়া মই কিনি আনিছিলো দেই এইটো বজাৰৰ পৰা ড্ৰাই ইলিছ আৰু এতিয়া মই এইটোকে আপোনালোকৰ আগত বনাই দেখুৱাম আৰু খাবলৈ খুবেই সোৱাদ হয় আৰু খুব ধুনীয়া লাগে মানে টেস্টি এটা ৰেচিপি আৰু আপোনালোকে ঘৰত ট্ৰাই কৰি চাব বনাই চাব তেন্তে চাই থাকক ভিডিঅ'টো শেষলৈকে মাছটো এনেকৈ টুকুৰা টুকুৰকৈ কাটি ললো মই আৰু এতিয়া অলপমান গৰম পানী দি পেলাই এইখিনি ভালদৰে ধুই লম এইখিনি গৰম পানী ধুই লোৱাৰ পিছত দেখিছে কিমান লেতেৰা ওলালে হেতু কাৰণে গৰম পানী ধুই ল'ব লাগে আৰু এইখিনি মই সাফাকৈ ফিলে টুকি থৈছো আৰু ইয়াত দি দিম মই এতিয়া অকণমান হালধি যিহেতু ইয়াত নিমখ দি থোৱাই থাকে হেতু কাৰণে হালধি অকণমান দি মই অলপমান হাফ ফ্ৰাই কৰি লম এতিয়া মাছৰ গ্ৰেভিটোৰ কাৰণে মই ইফালে লৈ লৈছো দুটা মিডিয়াম সাইজৰ বেঙেনা কাটি লৈছো এনেদৰে কাটি পেলে ধুই টা ষ্ট্ৰেনাৰত থৈ দিছো আৰু ইফালে দুটা সৰু সৰু সাইজৰ আলু এনেকৈ কাটি লৈছো আৰু ইফালে লৈ লৈছো দুটা মিডিয়াম সাইজৰ পিয়াজ অলপমান নহৰুটো অকণ বেছি দিলে বেছি ভাল হয় খাবলৈ আৰু জলকীয়া আপোনালোকৰ নিজৰ টেষ্ট অনুসৰি দিব আৰু এনেও ড্ৰাই ফিছত জ্বলাটো অলপ বেছি হলে ভাল লাগে খাবলৈ সেয়ে মই ইয়াত ইমানকিটা জলকীয়া দিছো আৰু এতিয়া মই এই মাছখিনি ফ্ৰাই কৰি লম মাছখিনিত মই অকল হালধি দি এনেকৈ অকণমান মিলাই লৈছো ইয়াত নিমখ নাই দিয়া কিয়নো নিমখ দি থোৱাই থাকে ইয়াতে আৰু এফালে অলপমান তেল লৈ লৈছো আৰু ইয়াত এতিয়া মই মাছখিনি হাফ ফ্ৰাই কৰি লম দুটা কি পিস মাছ মই এনেদৰে ফ্ৰাই কৰি লম মাছখিনি ফ্ৰাই কৰা হৈ গ'ল আৰু এতিয়া সেইখিনি তেলতে মই টুকুৰা টুকুৰকৈ কাটি লোৱা আলুখিনি অকণমান ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰি লম আৰু এইফালে এইখিনি আদা নহৰু পেষ্টখিনি মই পিচি ললো আলুখিনি ফ্ৰাই কৰা হৈ গ'ল এতিয়া এই তেলখিনিত মই পেষ্টখিনি দি দিম আৰু পেষ্টখিনি দি পেলাই এইখিনি অকণমান দেৰি লৰাই ভাজি থাকিম যাতে ইয়াৰ কেঁচা গোন্ধটো যায়গে মছলাৰ ভিতৰত ইয়াত দিম এতিয়া মই অলপমান হালধি পাউডাৰ আৰু ইয়াত দি দিম অকণমান জিৰা পাউডাৰ আৰু এতিয়া এইখিনি আকৌ ভালদৰে মিলাই লম প্ৰায় ভাজা হৈ গৈছে আৰু এতিয়া মই ইয়াত বেঙেনাখিনি দি দিছো এইখিনি অকণমান দেৰিলৈকে ভাজি থাকিম যেতিয়ালৈকে বেঙেনাখিনি অকণমান কোমলি নাযায় তেতিয়ালৈকে মই এইখিনি ভাজি থাকিম আৰু মাজে মাজে ঢাকন দি দিম জুইটো মিডিয়াম লো ফ্লেমতে থৈছো এতিয়া মই খনিয়া ঢাকন দি দিম যিহেতু বেঙেনা হয় যিমান তেল দিলেও প্ৰথমতে সি শুহিয়ে লয় তাৰ পিছত যেতিয়া বেঙেনাখিনি লাহেকৈ গলিবলৈ আৰম্ভ কৰিব তেতিয়া তেলটো কিনাৰেদি বিৰিঙি পৰিব আৰু এতিয়া মই ইয়াত দি দিম অলপমান নিমখটো বৰ বেছি দিব নালাগে কিয়নো মাছত অলৰেডি নিমখ থাকে আৰু এইখিনি আকৌ মই চিমত দি দিম অলপমান তেলখিনি বিৰিঙিছে আৰু এতিয়া দি দিম মই হাফ ফ্ৰাই কৰি থোৱা আলুখিনি আৰু এতিয়া পুনৰবাৰ আকৌ ধুনীয়াকৈ হিলাই দিম এতিয়া জুইটো অকণমান মই হাই ফ্ৰাই কৰি লৈছো আৰু অলপ দেৰি এনেকৈ লৰাই থাকিম ঢাকন নিদিওঁ
তাৰপৰা আৰু বিশেষ কাম নাই আৰু উতলা গৰম পানী কৰি থৈছোঁ ঢালি দিম আপোনালোকৰ হিচাপত আপোনালোকে জোল খায় গ্ৰেভি খায় সেইটো হিচাপত কৰি ল'ব তাৰপিছত আৰু মাছকেইডোখৰ দি দিম কিন্তু খাবলৈ খুবেই সোৱাদ হয় কি কম আৰু আপোনালোকক বেঙেনা আলু ভাজি ভাজি এতিয়া এইটো পৰ্যায় পাইছোঁহি আৰু এতিয়া ইয়াত ঢালি দিম অকণমান গৰম পানী আলুখিনি প্ৰায় অকণমান সিজিছে মোৰ এতিয়া ঢালি দিম ইয়াত গৰম পানী আৰু এইখিনি এতিয়া চিমত দি থৈ দিম অকণমান দেৰি উতল অহালৈকে মাছটো যাতে ভালদৰে ইয়াত দিয়াৰ পিছত সিজি যায় এতিয়া আলুখিনি প্ৰথম সিজি লওক পানীখিনি তাৰপিছত দি দিম মাছখিনি এতিয়া ধুনীয়াকৈ উতলিছে আৰু এতিয়া মই ইয়াত হাফ ফ্ৰাই কৰি থোৱা মাছ কেইপিচ দি দিম আৰু ঢাকন লগাই দিম এতিয়া তাৰপিছত থৈ দিম 3 মিনিটমান মোৰ ড্ৰাই হিলছাৰ কাৰী ৰেডি হৈ গ'ল আজিৰ ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিলে জনাব আৰু আপোনালোকে ঘৰত এবাৰ ট্ৰাই কৰি চাব খাবলৈ খুবেই ধুনীয়া হয় খুবেই টেষ্টি হয় আৰু যিসকল নতুন ভিউৱাৰ্ছ মোৰ চেনেলটো চাই আছে প্লিজ এটা ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ বাই বাই